নমস্কাৰ, অসমীয়া চেনেল ডেইলী টিপছলৈ আপোনাক স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডে, সৰ্বপ্ৰথমে ডেইলী টিপছ চেনেলটি যদি আপুনি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা এই বেল আইকনটো টিপি থ'ব। তেতিয়া মই যেতিয়া ভিডিঅ' আপলোড কৰোঁ তেতিয়াই আপোনাৰ ওচৰত ন'টিফিকেশ্যন যাব আৰু সৰ্বপ্ৰথমে আপুনি চাবলৈ পাব। কাৰণ স্বাস্থ্য আৰু বিউটি সম্বন্ধীয় দৰকাৰী ভিডিঅ' লৈ মই আপোনালোকৰ মাজলৈ আহি থাকোঁ, গতিকে বেল আইকন টিপি থ'লে ভিডিঅ'খিনি পাবলৈ সহজ হ'ব। এতিয়া আহক আমি ভিডিঅ'টিৰ মাজলৈ যাওঁ। আজি মই আপোনালোকৰ লগত চুলি সৰা সমস্যা দূৰ কৰি আপোনাৰ চুলিখিনি দীঘল আৰু সুন্দৰ কেনেকৈ কৰি তুলিব পাৰিব তাৰে এটি সুন্দৰ টিপছ শ্বেয়াৰ কৰিবলৈ আহিছোঁ। ফ্ৰেণ্ডে, ইয়াৰ বাবে আমাক লাগিব মিথিগুটি। ফ্ৰেণ্ডে, মিথিগুটিত এনেকুৱা কিছুমান পদাৰ্থ পোৱা গৈছে যি আমাৰ চুলি সৰা সমস্যা সম্পূৰ্ণৰূপে বন্ধ কৰি আমাৰ চুলিখিনি গুৰিৰ পৰা গজাত সহায় কৰে। ফ্ৰেণ্ডে, নিকটিনিক এচিড ভৰপূৰ মাত্ৰাত পোৱা হেতুকে ই আমাৰ চুলিৰ গুৰি মজবুত কৰাৰ লগতে আমাৰ চুলিখিনি বহুত সোনকালে বঢ়াত সহায় কৰে। সৰ্বপ্ৰথমে আপুনি এটা মিক্সি ল'ব, তাত 4 চামুচ মিথিগুটি সুন্দৰকৈ অলপ পানী মিহলি কৰি পিচি ল'ব। তাৰ পাছত ল'ব 2 চামুচ এল'ভেৰা জেল। ফ্ৰেণ্ডে, পতঞ্জলি এল'ভেৰা জেল ল'লেও হ'ব, আৰু যদি ঘৰত আপোনাৰ এল'ভেৰা পাত আছে, গছ আছে, তেনেহ'লে তাৰ পৰা ফ্ৰেছ এল'ভেৰা জেল উলিয়াই ল'লেও হ'ব। তাৰ পাছত ল'ব কেষ্টৰ অইল। ফ্ৰেণ্ডে, কেষ্টৰ অইল আমাৰ চুলি সৰা সমস্যা বন্ধ কৰি আমাৰ চুলিখিনি সোনকালে বঢ়াত সহায় কৰে, গতিকে 2 চামুচ কেষ্টৰ অইল ল'ব। তাৰ পাছত ল'ব 3টা ভিটামিনি কেপচুল। ফ্ৰেণ্ডে, এই ভিটামিনি কেপচুল আপুনি দৰৱৰ দোকানত ইজিলি পাই যাব। ভিটামিনি কেপচুল বুলি ক'লে আপুনি পাব 2টা কালাৰত থাকে, এটা হালধীয়া আৰু এটা গ্ৰীণ। আপুনি যিকোনো ল'ব পাৰে। হালধীয়া হ'লে আপুনি 2টা ল'ব, তাত মিলিগ্ৰামটো অলপ বেছিকৈ থাকে, আৰু গ্ৰীণ হ'লে আপুনি 3টা ল'ব। তাৰ পাছত ভালদৰে মিহলাই ল'ব। এতিয়া আহক এই পেকটো আপোনাৰ চুলিত আপুনি কেনেকৈ এপ্লাই কৰিব তাৰ বিষয়ে জানো। ফ্ৰেণ্ডে, আপুনি এই পেকটো আপোনাৰ চুলিৰ গুৰিৰ পৰা আগলৈকে লগাই সম্পূৰ্ণ 2 ঘণ্টা এনেদৰে থাকিবলৈ দিব। 2 ঘণ্টাৰ পিছত পৰিষ্কাৰ পানী আৰু হাৰ্বেল শ্বেম্পুৰ সহায়ত আপোনাৰ চুলিখিনি ধুই পেলাব। ফ্ৰেণ্ডে, এনেদৰে আপুনি 2 সপ্তাহ ইউজ কৰাৰ পিছতেই আপুনি ইয়াৰ ৰিজাল্ট দেখিবলৈ পাব। ফ্ৰেণ্ড, আপোনাৰ যদি চুলি সৰা সমস্যা আছে সেয়া সম্পূৰ্ণৰূপে বন্ধ হৈ আপোনাৰ চুলিখিনি দীঘল, ঘন আৰু উজ্জ্বল হৈ পৰিব। ফ্ৰেণ্ডে, এই পেক ইউজ কৰি নিশ্চয় আপুনি উপকৃত হ'ব বুলি আশা কৰিলোঁ। ভিডিঅ'টো মনোযোগেৰে চোৱাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ। যদি আপোনাৰ ভিডিঅ'টো চাই ভাল লাগিল তেনেহ'লে প্লিজ লাইক কৰিব, আৰু যদি আপুনি এই পেক ইউজ কৰি আপুনি উপকৃত হৈছোঁ বুলি ভাবে তেনেহ'লে প্লিজ আপোনাৰ বন্ধু বান্ধৱী আৰু পৰিয়ালবৰ্গৰ লগত ভিডিঅ'টো নিশ্চয় শ্বেয়াৰ কৰিব আৰু চেনেলটি ছাবস্ক্ৰাইব কৰিব, মই যাতে আগলৈ দি থকা এনেকুৱা ভিডিঅ'বোৰ আপুনি মিছ নকৰে। কাষতে থকা বেল আইকন টিপিব, মই ভিডিঅ' আপলোড কৰাৰ লগে লগে যাতে আপুনি ন'টিফিকেশ্যন পায় আৰু সৰ্বপ্ৰথমে আপুনি ইয়াৰ চাবলৈ পায়। এনেকুৱা আমাৰ জীৱনত প্ৰয়োজনীয় ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহি থকাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ। নমস্কাৰ।